লৰালি এটা লৰিয়লি চৰাইৰ দৰে দুপাখি মেলি উৰিব খোজে আকাশ বতাহৰ ঠিকনা বিচাৰি। লৰালিত ৰং আছে, সপোন আছে, হেঁপাহ আছে, জীৱনৰ প্ৰতি ভালপোৱা আছে। প্ৰভাতী পক্ষীৰ গীতত সাৰ পোৱা ৰচনা বেলিটোৰ দৰে লাহে লাহে উঠি আহে লৰালি। আগবাঢ়ে এখোজ দুখোজকৈ। হৰিণা পোৱালিটোৰ দৰে দেউদি দেউদি পাৰ হ'ব খোজে দিকচৌ। লৰালি এটা বুৱতী সুঁতি হৈ মাথো বৈ যায়। কুলু কুলু শব্দবোৰ লিখি থৈ যায় দুপাৰৰ সাঁচি পাতত। প্ৰতিনিয়ত লৰালিৰ যাত্ৰা, সপোনৰ দেশ কৈশোৰলৈ। মণিয়ৰী চৰাইজনীৰ দৰে পানী জুৱলিত উমলি জামলি পানীৰ দাপোনত আপোন মুখ চাই আত্মবিভোৰ হয় মন। এইটো শৈশৱ। সোণালী ৰূপালী সূতাই মেৰাই মেৰাই ধৰে বৰণীয়া দিন। লৰালিৰ সতে সেউজীয়াৰ নিবিড় সম্পৰ্ক। সেউজীয়াৰ হাতে হাত ধৰি আহে ৰামধেনুৰ সাঁতোৰং। সাঁতোৰঙে সজাই তোলে আমাৰ জীৱন। সেয়েহে জীৱন সেউজীয়াৰ পাগল প্ৰেমিক। সেউজীয়াৰ গান গাই, সেউজীয়া মদিৰা পান কৰি সেউজীয়াত বিলীন হ'ব খোজে।